নমস্কাৰ আজি অসমীয়া বাপতিসাহোন কাতি বিহু আৰু পবিত্ৰ তুলসী তলৰ চাকি পোহৰে সকলো জীৱনলৈ সুখ শান্তি সমৃদ্ধি কন্যাই আনক তাইৰ কামনাৰে আৰু সকলোৰে কাতি বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু এতিয়া মই কি কৰি আছোঁ আপোনালোকক অকণমান দেখুৱাওঁ আৰু এইটো হৈছে আমাৰ ঢেঁকী ঘৰো হয় আৰু আপোনালোকক আমাৰ ঢেঁকীৰ ঘৰটো অকণমান দেখুৱাই দিছোঁ আৰু এয়া আমাৰ খুৰী আৰু কৃষ্ণাই পিঠা খুন্দি আছে সেইফালে তাৰপাছত এইফালে হয় খুৰী হেৰি কি পিঠা খুন্দিছে কৈ দিয়ক এতিয়া পিঠাৰ কাৰণে অঁ বৰা চাউল হৈ গ'ল তিনি ঘৰৰ খালী খুন্দিছোঁ আমি অঁ এইফালে আৰু এইখিনি ভাঙি আছে খুন্দিবলৈ আৰু তিনি কেজিমান খুন্দা হৈ গ'ল এতিয়া আৰু আপোনালোকৰ ঢেঁকীটোৰ লগত অকণমান পৰিচয় খাই দিছোঁ এইটো হৈছে ঢেঁকী অঁ এইটো ঢেঁকী হয় আৰু ঢেঁকীটো ৰাথে বনোৱা হৈছে আৰু এইফালে হৈছে পতৰা তাৰপাছত এইবোৰ কি হৈছে আখলা আৰু এইটো হৈছে ঢেঁকী থোৰা আৰু এইটো হৈছে লোহাৰত আৰু এইটো হৈছে গাহি এইটো গাহি তাৰপৰা এইটো গাহিটো কাঠৰে বনোৱা হয় অঁ আৰু এইটো ঘুগুৰি একেবাৰে সেইটো অঁ এডাল ৰছী ওলমাই লোৱা হয় আৰু এইডালৰ নাম হৈছে সতিনী সতিনী জৰি আৰু এনেকৈ বৰা আমাক খুৰীয়ে দেখুৱাই দিছে কেনেকৈ বোৱাইছে চালনী আৰু এইখন হৈছে ডলাত পিঠা থৈ লোৱা হৈছে আৰু এইফালে কাষে কাষে কলপাত তেনেকৈ পাৰি লোৱা পাৰি লোৱা হৈছে পিঠাখিনি বাহিৰলৈ ওলাই নাযাবৰ কাৰণে তাতে গুলি চুলি নালাগিবৰ কাৰণে আৰু আৰু কৃষ্ণা পিন্ধাইলি এয়া মইতো দি আছোঁ তেনেকৈ তেনেকৈ আৰু এডাল হৈছে সটিনী জাৰি সেয়া থৈ লৈছোঁ সেয়া ধৰি লওক মাটি দিবৰ কাৰণে সুবিধা কৈ আমাৰ গাঁৱৰ সকলোৱে ঘৰে ঘৰে আজি ঢেকীমাহ শুনিবলৈ পোৱা গৈছে আৰু সকলোৱে এনেকৈ কাতি বিহু উদযাপন কৰিছে আৰু এয়া পিঠা খুন্দা হৈ আছে আৰু কি হয় আগৰ দিনৰ দৰে মানে সকলো গাঁৱত মানে আৰু ঘৰে ঘৰে ঢেকী মাহটো আজিকালি শুনা পোৱা নাযায় আৰু ঢেঁকী মানে প্ৰায় মানুহে আজিকালি মানে এৰিলে আৰু আজিকালি সেই মিক্সি মেচিনতহে আৰু হেৰি পিঠা খুন্দে আৰু ঢেকী প্ৰায় মানে একদম সেই লুকাই গৈছে আৰু হেৰাই যাবলৈ ধৰিছে এয়া মই পথাৰলৈ গৈ আছোঁ আৰু মোৰ লগত আহিছে চুমুৰ চুঙুৰ পাছে পাছে আহি আছে আৰু কি হয় সকলো খেতিয়কে দিনৰ ভাগৰতে পথাৰখন পথাৰ চাবলৈ আহে আৰু সকলোৱে নিজৰ মৰমৰ খেতিডৰা চাবৰ কাৰণে দিনতে সকলোৱে চাই লয় আৰু ৰাতি চাকি দিবৰ কাৰণে আকৌ পথাৰলৈ আহে আৰু এতিয়া এইখন পথাৰখন চাই লওক আৰু এইবাৰ ধান খেতি সিমান বেয়া হোৱা নাই ভালেই হৈছে আৰু পানী পালে পানী পোৱাৰ কাৰণে ধানখিনি অলপ ভালেই হৈছে আৰু কিন্তু পথাৰত পানী ৰৈ গৈছে আৰু ধান দাবৰ কাৰণে অলপ অসুবিধা হ'ব এইফালে আৰু মোৰ এতিয়া পথাৰ চাহ হৈ গ'ল এতিয়া মই ঘৰলৈ গৈ আছোঁ আৰু এতিয়া গৈ পিনে আকৌ মই আহিব লাগিব চাকি জ্বলাবলৈ আৰু আন্ধাৰ হোৱাৰ লগে লগে চাকি জ্বলাবলৈ আহিম আহিম আৰু কাতি বিহুৰ আহিন মাহৰ সংক্ৰান্তিত কাতি বিহু পতা হয় আৰু কাতি মাহত অকণমান মানুহবিলাকৰ বাৰীৰ শাক পাচলি আৰু ভঁৰালৰ ধান আৰু বস্তুবিলাক অকণমান নাটনি হয় আৰু সেইকাৰণে এই বিহুক কঙালী বিহু বুলি কোৱা হয় আৰু কঙাল হয় সেইকাৰণে কঙালী বিহু বুলি কোৱা হয় আৰু এতিয়া অকণমান খেতিয়কৰ মনলৈ মানে আনন্দ আহিছে আৰু এই ধান গ ধাননি পথাৰখন দেখি পিনে সেয়া আৰু এয়া হৈছে খেতিয়কৰ সপোন সিহঁতৰ হৈছে এইবিলাক আমাৰ এইবিলাক সোণগুটি পথাৰৰ সোণগুটি আৰু ইমান ধুনীয়া লাগিছে একদম সেউজীয়া সেউজীয়া মজা লাগিছে ন আৰু বেছিদিন নাই আৰু আগতীয়া ধানবিলাকতো পকিব হ'লেই আৰু আৰু আজিকালি খেতিয়কে মানে অকণমান আগতীয়াকৈ ধানবিলাক লগায় আৰু আগৰ দৰে গৰুহাল নাই আজিকালি ট্ৰেক্টৰ হোৱাৰ কাৰণে মানে এই খেতিয়কবিলাক বহুত মানে আগবাঢ়িলে আৰু আগতে সেই গৰুহাল বাই থাকোঁতে একদম ভাদ একদম লাষ্টত পায়গৈ আৰু ভাদ মাহ শেষ হ'ব হয় আৰু আৰু আজিকালি খেতি আজিকালি বহুত আগতীয়া হ'ল আৰু সেইকাৰণে ধানবিলাকো আগতেই দাব লাগিব আৰু এয়া চব ধান বহুত ধুনীয়া হৈছে আৰু এতিয়া মোৰ আৰু এতিয়া মোৰ পথাৰ চথা চোৱা হৈ গ'ল আৰু এতিয়া মই ঘৰলৈ গৈ আছোঁ আৰু অকণমান পাছত আন্ধাৰ হোৱাৰ লগে লগে মই চাকি জ্বলাবৰ কাৰণে পথাৰলৈ আহিম আৰু আপোনালোককো দেখুৱাই থাকিম মই এনে কেনেকৈ চাকি জ্বলাওঁ আৰু সকলোকে কাতি বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু এয়া মোক চাকি জ্বলাই হৈ গ'ল আৰু সকলো খেতিয়কৰ এনেকৈ চাকি গছিৰ জৰিয়তে সকলো খেতিয়কৰ পথাৰ ধাননি পথাৰ সকলোৱে যেন ভাল হয় আৰু এই চাকি গছতে শ পোক পৰুৱা জাহ যায় আৰু খেতিয়কৰ খেতি খেতিয়কৰ মানে ৰক্ষা কৰে লগতে এয়া মোৰ আগফালৰ পথাৰখনত বি হৈ গ'ল এতিয়া মানে পাছফালৰ পথাৰখন যে এগছি চাকি জ্বলাই দিছোঁ এয়া আমাৰ হেৰি ভাইটিৰ ওচৰত আহিছে চাকি লগাবলৈ পথাৰত অঁ কাতি বিহু উপলক্ষে জনাইছোঁ অঁ আৰু এতিয়া মোৰ চাকি লগাই হৈ গ'ল আৰু এতিয়া মই ঘৰলৈ গৈ আছোঁ আৰু ঘৰত গৈ এতিয়া মই তুলসীৰ তলত চাকি লগামগৈ আৰু সকলো সকলো খেতিয়কে যেন খেতি পথাৰ ভাল হয় আৰু পোক পৰুৱাবিলাক যেন এই চাকি গছিতে চাহ যায় Zani Kiva দিয়া মোক হেৱা